পুনর কৃত্রিম বান, জলবন্দী মহানগরীর জনতা। কৃত্রিম বানত পুনৰ স্তব্ধ গুৱাহাটী মহানগরীর স্বাভাবিক জনজীবন। এজাক বরষুণতে পুনৰ মহানগরীর কেইবাটাও স্থানত হাহাকার পরিস্থিতি বিৰাজ কৰিছে। রাজপথে রাজপথে দীর্ঘ সময় আবদ্ধ হৈ পৰিল অফিস কাছাৰীৰ ঘৰমুৱা হোৱা লোকসকল। মহানগরীর মূল পথসমূহত তীব্র যানজটৰ আকৌ এবাৰ সৃষ্টি হৈছে। ইয়াক গুৱাহাটী মহানগরীর দৃশ্য দেখুৱাইছোঁ। এইকেইদিন সদায় বিয়লিৰ সময়ত বৰষুণ আহি আছে, আজি অলপ পলমকৈ বৰষুণ আহিল আৰু আজি অহা বৰষুণ যাকৰ ফলতো পুনৰ বানপানীৰ সৃষ্টি হ'ল। এই বানপানীৰ আকৌ এবাৰ ভয়ংকৰ ৰূপ গুৱাহাটী মহানগৰীত দেখা গৈছে। ঠায়ে ঠায়ে এনেধৰণে জলমগ্ন গুৱাহাটী মহানগৰীৰ ইয়াৰ ছবি। যেন সদায়েই পানীৰ সৈতে যুঁজি থাকিব লাগিব, পানীত কঁকবকাই থাকিব লাগিব গুৱাহাটী মহানগৰবাসীয়ে। আৰু আজি মুখ্যমন্ত্ৰীয়ে যিহেতু অসহায় স্বীকাৰোক্তিও কেইবাটাও আগবঢ়ালে যে আমি একো কৰিব নোৱাৰোঁ বিশেষ কেতবোৰ কাৰণত, সেইখিনি কথাও মুখ্যমন্ত্ৰীৰ মুখত শুনিবলৈ পোৱা গ'ল। মানে এটা কথাই বুজিব পাৰি যে এতিয়া মহানগৰবাসীয়ে এনেধৰণেই আগন্তুক দিনবোৰলৈ পানীৰ মাজতে কঁকবকাই থাকিব লাগিব। মুখ্যমন্ত্ৰীয়ে আজি কৈছে যে গুৱাহাটীত ঘৰ কিনাৰ পূৰ্বে মালিকসকলে এইটো কথা জানি লোৱাটো দৰকাৰ যে গুৱাহাটীত থাকিলে পানীৰ মাজত থাকিব লগা হ'ব পাৰে। গুৱাহাটীৰ ভৌগোলিকভাৱে অৱস্থান এনেকুৱা যে গুৱাহাটী মহানগৰীখনত বানপানী 100% নোহোৱা কৰিব চৰকাৰে নোৱাৰে। মানে অসহায় স্বীকাৰোক্তি আজি মুখ্যমন্ত্ৰীগৰাকীয়ে আগবঢ়ালে। আৰু গুৱাহাটীত থকা প্ৰতিজন লোকৰ বাবে মুখ্যমন্ত্ৰীয়ে ক'লে যে গুৱাহাটীত থাকিবলৈ অহাৰ আগে আগে এই কথাটো জানি লোৱাটো দৰকাৰ যে গুৱাহাটীত থাকিবলৈ হ'লে পানীৰ মাজত সহাৱস্থান কৰিব লগা হ'ব পাৰে, তেনেধৰণৰ পৰিস্থিতি কিছুমান বিশেষ বিশেষ প্ৰান্তত হ'ব পাৰে। মুখ্যমন্ত্ৰীৰ সেই বক্তব্যৰ পাছত আৰু বুজিবলৈ কিবাকে থাকিল। অৰ্থাৎ মহানগৰবাসীয়ে সদায় পানীৰ লগতেই এই যমৰ যন্ত্ৰণা ভোগ কৰি থাকিব লাগিব সদায়। কৃত্রিম বানৰ বাবে মহানগরীত হেল্পলাইন নম্বৰো মুকলি কৰা হৈছে। যান বাহন আৰক্ষীয়ে মুকলি কৰিলে হেল্পলাইন নম্বৰ। যাতায়াতত অসুবিধা হলে লব পাৰিব সহায়। হেল্পলাইন নম্বৰসমূহ আমি কৈ দিব বিচাৰিছোঁ। 3612730989 আৰু 6026176755। তিনিটা হেল্পলাইন নম্বৰ আছে, তাৰে দুটা কৈছোঁ। আন এটা হেল্পলাইন নম্বৰ হৈছে 6912690006। আমি টিভিৰ পৰ্দাটো দেখুৱাই আছোঁ, পুনৰবাৰ কৈছোঁ, এবাৰ ইংৰাজীত কৈ দিছোঁ 3612730989। আনটো নাম্বাৰ হৈছে 6026176755। আন তৃতীয়টো হেল্পলাইন নম্বৰ হৈছে 6901269006। ইফালে বৰষুণ দিলে মহানগৰীৰ কেইবাটাও পথ এৰাই চলাৰো পৰামৰ্শ দিছে মহানগৰ আৰক্ষীয়ে। ৰুক্মিণী গাঁৱৰ দিশে যোৱাত বাধা আৰোপ কৰা হৈছে। যানজঁটৰ বাবে কেইবাটাও স্থানত যোৱাত বাধা প্ৰশাসনে আৰোপ কৰিছে। খানাপাৰা নেপালী চক নুনমাটিৰ ফালে যোৱাত বাধা দিয়া হৈছে। পাঞ্জাবাড়ী হাতগাঁও যোৰাবাটৰ ফালে যোৱাটো বাধা আৰোপ কৰা হৈছে। মদঘৰীয়া হাতীগাঁও বতাহগুলিৰ ফালে যোৱাটো বাধা আৰোপ কৰা হৈছে। জি এছ ৰোডৰ ৰুপিনীগাঁও পিপকো পইণ্ট এইসমূহ স্থান পৰিত্যাগ কৰিবলৈ আহ্বান জনোৱা হৈছে। যদি বৰষুণ দিয়ে, অতিমাত্ৰাত বৰষুণ দিয়ে, তেনেহ'লে এই স্থানবোৰেদি বা এই পথবোৰেদি নাযাবলৈ আৰক্ষীৰ তৰফৰ পৰা কোৱা হৈছে। জুৰিপাৰ পাঞ্জাবাৰী ছাৰ্ভে বেলতলা পথ, জু ৰোড হাতীগাঁও পথ, এছ এফ এছ স্কুল এইফালে যোৱাত বাধা আৰোপ কৰা হৈছে। হাতগাঁও জি এন বি ৰোড বৰিপাৰা ৰাষ্ট্ৰীয় ঘাইপথৰ ফালে যোৱাটো বাধা আৰোপ কৰা হৈছে। বৰাগাঁও চানমাৰী কমাৰ্চ কলেজ পইণ্ট সেইফালেও যোৱাত বাধা নিষেধ আৰোপ কৰা হৈছে। মুঠতে মূল যিকেইটা পথ, সেই পথেদি আপুনি পানী হ'লে যাব নোৱাৰিব, বৰষুণ দিলে যাব নোৱাৰিব। আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়া বৰ্তমান গুৱাহাটীৰ এটা প্ৰান্তত লাইভত আছে। ভাস্কৰ বৰ্তমান ক'ত আছে, তাত কেনে অৱস্থা? নিশ্চয়কৈ প্ৰাঞ্চল, মই বৰ্তমান উপস্থিত আছোঁ জু ৰোডৰ জোনালীত, আৰু জোনালীতে এজাক বৰষুণতে এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। যেন গুৱাহাটী মহানগৰবাসীয়ে যে এজাক বৰষুণতে এনেদৰে যে কৃত্ৰিম বানপানী তেওঁলোকে ভোগ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। মোৰ সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখুৱাইছে গুৱাহাটী মহানগৰীত এনেধৰণৰ অৱস্থাই বিৰাজ কৰিছে। আমি ইতিমধ্যে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছোঁ যে গুৱাহাটী মহানগৰীৰ যি আজিৰ দিনটোত সন্ধিয়া ভাগত 6-7 বজাৰ ভিতৰত যি এজাক বৰষুণ আহিছিল, মুখলধাৰ বৰষুণ আহিছিল, তাৰ পিছতে কিন্তু গুৱাহাটী মহানগৰীৰ প্ৰান্তে এনেদৰে জলমগ্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে। আমি ইতিমধ্যে গুৱাহাটী মহানগৰীৰ যি ভঙাগড় উৰণ সেতু আছিল, ভঙাগড় উৰণ সেতুৰ ব্ৰিজৰ তলৰ পৰা আমি ইতিমধ্যে সম্প্ৰচাৰ কৰিছিলোঁ, বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। তাতো যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে তাতো একাঠো পানী পৰ্যন্ত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালকৈ এতিয়া মই বৰ্তমান জু ৰোডৰ জোনালীস্থিত যি এইখিনি ঠাই আছে বা জোনালীৰ এইখিনি ঠাইটো কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে পানী যথেষ্ট ইয়াত কৃত্ৰিম বানপানী কিন্তু হোৱা দেখিবলৈ পোৱা গৈছে। পানী এতিয়া অলপ পূৰ্বৰ তুলনাত কমিছে নেকি সেই স্থানত? কাৰণ আমি আজি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে 3-4 ঘণ্টাৰ ভিতৰত পানীবোৰ ওলাই যায়। এই জু ৰোডৰ যিটো স্থানত আপুনি আছে তাত অলপ সময় আগতে হয়তো বেছি পানী আছিল, এতিয়া লাহে লাহে কমিব ধৰিছে নেকি?
হয় নিশ্চয়কৈ প্রাঞ্জল, যেহেতু মুখ্যমন্ত্রী ইতিমধ্যে মন্তব্য করেছে তিনি চারি ঘন্টার বাবেহে এইখানে পানি থাকে বলে, আর ইতিমধ্যে আমি দেখাইছি যে খন্তেক সময় পূর্বতে কিন্তু যথেষ্ট পরিমাণে পানি আছে, কিন্তু বর্তমান সময় দেখবলে পাওয়া গেছে যে সেই পানির হ্রাস পাওয়া পরিলক্ষিত হয়েছে, সেই পানি যে হারত বৃদ্ধি পাইছিল তার কিছু বর্তমান সময় কিন্তু সেইখানে পানি হ্রাস পাইছে। আমি দেখাই আছো জোনালীর পর আর এনে ধরনের কিন্তু দেখা পাওয়া গেছে যে গুয়াহী মহানগরের বিভিন্ন স্থানত যে যিনি পানি হয়েছিল বা যে কৃত্রিম বানর সৃষ্টি হয়েছিল সে কিন্তু বর্তমান ক্রমাৎ হ্রাস পাওয়া দেখবলে পাওয়া গেছে। আর সমান্তরকে যদি আপনি লক্ষ্য করে কৃত্রিম বানর কথা যদি আপনি কয় তো রুক্মিণী গাঁওয়ের কথা কব লাগবে, রুক্মিণী গাঁওতো যথেষ্ট পানি বৃদ্ধি হওয়া দেখবলে পাওয়া গেছে, কৃত্রিম বানপানী তাদের বৃদ্ধি হওয়া দেখবলে পাওয়া গেছে। আনফালে যদি আপনি লক্ষ্য করে তাহলে পাঞ্জাবারী যি রোড আছে পাঞ্জাবারী রোডতো কিন্তু যথেষ্ট পানি হওয়া দেখবলে পাওয়া গেছে। বর্তমান এইখানে ঠাইয়ের যদি কথা কবলে যাও এইখানে ঠাইত পানি বর্তমান হ্রাস পাইছে, এইফালে দিয়ে সুচলভাবে যুদ্ধ যান বাহন আছে এই যান মানে দুই এটা স্থানত পানি হয়তো বরষুণ কমার দুই তিন ঘন্টার ভিতর কমি যায় পানি হ্রাস পায়, কিন্তু কিছু কিছু স্থান এনেকা আছে যত পানি হ্রাস নাপায়। আপনি রুক্মিণী গাঁওয়ের কথা কলে পাঞ্জাবারীর কথা কলে আর হেল্পলাইন নম্বরও যেহেতু মুক্তি করা হয়েছে, আজি এই পথসাতে কেবাখনো বাহন যেটা বেশি পানি হয়ে আছে তো আবদ্ধ হয়ে পড়েছিল, হেল্পলাইন নম্বর কোনোবাই যোগাযোগ করেছিল নাকি, কোনোবা কিনা সহারি পাইছে নে, কিনা তথ্য আছে নাকি আপনার? হয় নিশ্চয়কৈ প্রাঞ্জল, যদি আপনি লক্ষ্য করে যে গুৱাহাটী মহানগরীর এজাক বরষুণতে কিন্তু কৃত্রিম বানপানী হওয়া পরিলক্ষিত হয়েছিল, আর তার পিছনে যেসব বাহন অহা যাওয়া করেছিল সেই বানপানীর মাজে একাঠু পর্যন্ত যেহেতু পানি হয়েছিল সেই পানির মাজে যেসব বাহন আসছিল সেই বাহনসমূহ কিন্তু বিকল হয়ে পড়া দেখবলে পাওয়া গেছিল। তার পিছনে যদি আপনি পরিস্থিতি লক্ষ্য করে তাহলে যেসব বাহন বিকল হয়েছিল তার ফলত কিন্তু যথেষ্ট যানজটের সমস্যার সৃষ্টি হওয়া দেখা পাওয়া গেছিল। আর যেসব ইতিমধ্যে হেল্পলাইন নাম্বার মুক্তি করেছে সেই হেল্পলাইন নাম্বারসমূহের থ্রুয়েদি বা সেই হেল্পলাইন নাম্বারসমূহের যোগেদি কিন্তু যিসকল লোক ক্ষতিগ্রস্ত হয়েছিল বা যিসকল লোকের বাহন ক্ষতিগ্রস্ত হয়েছিল বিকল হয়ে পড়েছিল সেইসকলে যি যান বাহন আরক্ষী আছে যান বাহন আরক্ষীসকলক ইতিমধ্যে খবর করেছে, ইতিমধ্যে তথ্য যোগান ধরেছে, আর তারপরে কিন্তু যান বাহন আরক্ষী লুকিয়ে সেইসম বাহন সেই ঠাইরপর বা বিকল হওয়া ঠাইরপর কিন্তু আঁতরাই নিয়া পরিলক্ষিত হয়েছে। ইতিমধ্যে যেসব হেল্পলাইন নাম্বার মুক্তি করেছে যান বাহন আরক্ষী হোক বা আন যে দুর্যোগ প্রশমন বিভাগে হোক যেসব হেল্পলাইন নাম্বার মুক্তি করেছে সেই হেল্পলাইন নাম্বারসমূহ ইতিমধ্যে ব্যবহার করা পরিলক্ষিত হয়েছে। আমি ইতিমধ্যে নিউজ এইটিন অসম নর্থ ইষ্টৰ পর্দাত আমি ইতিমধ্যে সেই হেল্পলাইন নাম্বারসমূহ দেখাই আছো, আর যদি কোনো লোক কেইবাটাও স্থান পরিভ্রমণ করেছে, আমি আপনার জড়িয়ে কেইবাটাও স্থান চাবলে চেষ্টাও করম, আপনি এই মুহূর্তে লাইভত আছে কিন্তু কিছু সময় পূর্বে আপনি ভঙাগড়তো গৈছিল, আমি সেই প্রতিবেদনটা আমার দর্শক দেখাবলে চেষ্টা করি, যেটা পানি বেশি আছে সেই সময় কেন এক অবস্থা হয়েছিল ভঙাগড়ত সেয়া আমি দেখাম। ভাস্কর, এই মুহূর্তে আপনার লাইভের পর বিদায় জানাইছো কিন্তু আপনার প্রতিবেদনে আমি সম্প্রচার করি, এবার চাই লো আহক সেই প্রতিবেদনটা। এজাক বরষুণতে পুনৰ জলমগ্ন হৈ পৰিল গুৱাহাটী মহানগৰ। মই বৰ্তমান উপস্থিত আছোঁ ভঙাগড়ত, আৰু ভঙাগড়ৰ এই উৰণসেতুৰ তলৰ দৃশ্য। আজিৰ যিটো সন্ধিয়াৰ ভাগত এজাক মুখলধাৰ বৰষুণ আহিছিল আৰু তাৰপিছতেই গুৱাহাটী মহানগৰৰ এনেকুৱা এটা পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু সোমবাৰে যি পৰিৱেশ সৃষ্টি হৈছিল এজাক বৰষুণৰ ফলত, দুপৰীয়া এজাক বৰষুণ আহিছিল, তাৰপিছতে কিন্তু গুৱাহাটী প্ৰায় অসংখ্যক অঞ্চলেই কিন্তু জলমগ্ন হৈ পৰা দেখিবলৈ পোৱা গৈছিল। সমান্তৰালকৈ আজিৰ দিনটো যদি লক্ষ্য কৰে আজিৰ দিনটোতো সন্ধিয়াৰ ভাগত অহা এজাক বৰষুণৰ পিছতেই কিন্তু গুৱাহাটী মহানগৰৰ এনেকুৱা এটা দৃশ্য। মই বৰ্তমান যি এই ভঙাগড়ৰ যি উৰণসেতু আছে উৰণসেতুৰ তলৰ পৰা নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাই আছো যে যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে বাওঁফালে যদি আপুনি যায় তেতিয়াহ'লে আপুনি জি এম চি এইচ পাব, অৰ্থাৎ গুৱাহাটী মেডিকেল কলেজ হস্পিটেল পাব, আৰু তাৰ তলতেই কিন্তু এনেকুৱা এক অৱস্থাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এজাক বৰষুণৰ পিছতেই মহানগৰীতে পুনৰ এক বান বিভীষিকা, আচলতে বানত কৃত্ৰিম বানত আশ্বস্ত হৈ পৰিছে গুৱাহাটী মহানগৰবাসী, আৰু এনেদৰেই কিন্তু গুৱাহাটী মহানগৰ লোকসকলে প্ৰতিদিনে এনেদৰেই বানৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে। মোৰ সতীৰ্থ ইতিমধ্যে পৰিৱেশ দেখাই আছে, আমি যদি আগৰ পৰিৱেশ দেখুৱাবলৈ সক্ষম হওঁ ইয়াৰ গুৱাহাটী মহানগৰীৰ দৃশ্য, আৰু কি যি গুৱাহাটী মহানগৰীৰ স্মাৰ্ট চিটি বুলি কোৱা হয় স্মাৰ্ট চিটিৰ আচলতে এনেকুৱা দৃশ্যই সঁচাকৈয়ে সকলোকে হতভম্বিত কৰি তুলিছে, হতচকিত কৰি তোলা দেখিবলৈ পোৱা গৈছে। এনেদৰেই কিন্তু লোকসকলে দিনে প্ৰতিদিনে বানৰ সৈতে সহাৱস্থান কৰিবলগীয়া হৈছে, প্ৰতিদিনে এনেদৰেই বানৰ লগত তেওঁলোকে যুঁজি যুঁজি ঘৰৰ পৰা অহা যোৱা কৰিবলগীয়া হৈছে, তেওঁলোকে কৰ্মস্থলীৰ পৰা অহা যোৱা কৰিবলগীয়া হৈছে, প্ৰতিদিনে এনেদৰে যিসকল ৰোগী আহে হস্পিতাললৈ, হস্পিতাললৈ অহা ৰোগীসকলৰ এনেদৰে তেওঁলোকক এক বিপৰ্যয় বুলি ক'ব লাগিব, নিশ্চয়কৈ এক বিপৰ্যয়ৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু গুৱাহাটী মহানগৰীৰ সকলো ঠাইতে আজিকালি এনেদৰে বান হোৱা, কৃত্ৰিম বান হোৱা পৰিলক্ষিত হৈছে, সকলো ৰাইজেই এই কৃত্ৰিম বানৰ সৈতে সহাৱস্থান কৰিবলৈ শিকিছে। আমি যিসকল লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম, তেওঁলোকৰ পৰা জানিম গুৱাহাটী মহানগৰৰ এনেকুৱা অৱস্থা সন্দৰ্ভত কি কয়। দাদা, আমি আপোনাৰ ওচৰলৈ আহিছোঁ, গুৱাহাটী মহানগৰত এজাক বৰষুণতে পুনৰ বান, কি ক'ব? নক'ব আৰু, বাপাৰে বাপে এইখিনি এই বিক্ৰীৰ পৰা আহিব পৰা নাই, ইমান আকাঠু আকাঠু পানী হৈছে। সদায় এজাক বৰষুণ হয় প্ৰতিদিনে গুৱাহাটীত সম্পূৰ্ণ ঠাই জলমগ্ন হৈ পৰে, বানপানীৰে ভৰি পৰে, হয় নিশ্চয় এইটো তাৰপিছত এইটো হেৰি কৰিব লাগিব।
হসপিটালে লোক বিলাক আহিছে, মানু আহিছে, অফিসৰ পৰা মানে মই এই অফিসৰ পৰা আহিব নোৱাৰা হৈছে, প্ৰবলেম নিকুৱা হৈছে। সরকারে কি অনুৰোধ জনাব? সরকারে তো গৃহ ব্যবস্থা লওয়াটো ভাল। ঠিক আছে, ইতিমধ্যে মন্তব্য করেছে তেওঁলোকে ঘরের আহিবলৈ বা অফিসের আহিবলৈ যথেষ্ট তেওঁলোকৰ অসুবিধার সৃষ্টি হয়েছে। এনেদরে কিন্তু প্রতিদিনে এজাক বরষুণতে গুৱাহাটী মহানগর প্রায় গুৱাহাটী মহানগর এনেদরে পানীত ডুবি থকা দেখা পোৱা গৈছে, বানত ডুবি থকা দেখা পোৱা গৈছে। কৃত্রিম বানপানীর মাজতে আরম্ভ হয়েছে ফ্লাড জেহাদ। কৃত্রিম বানৰ বাবে গুৱাহাটী মহানগৰীত 5 আগষ্টত সৃষ্টি হোৱা ভয়ানক পৰিস্থিতিক লৈ পুনৰ ইউএছডিএমৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ বিস্ফোৰণ। ইউএছডিএমৰ মালিকে আৰম্ভ কৰিছে ফ্লাড জেহাদ। জোৰাবাটৰ পাহাৰ বৰ নিৰ্মমভাৱে কাটিছে, আৰ্কিটেক্টৰ পৰামৰ্শ অবিহনে কাটিছে পাহাৰ, ব্যৱসায় কৰিছে মেঘালয়ত, ধ্বংস কৰিছে কিন্তু অসম। দুবছৰৰ ভিতৰত হৈছে অবাধ পাহাৰ খনন। ইউএছডিএমৰ বাবে সৃষ্টি হোৱা পৰিস্থিতিৰ কথা দোহাৰি মুখ্যমন্ত্ৰীয়ে দিলে ভয়ংকৰ ভৱিষ্যতৰ আগজাননী। মইতো ভাবোঁ যে ইউ এছ টি এমৰ মালিকে এটা জেহাদেই আৰম্ভ কৰিছে। আমি যিটো লেণ্ড জেহাদ বুলি কওঁ, তেওঁ এটা ফ্লাড জেহাদেই আৰম্ভ কৰিছে অসমৰ ওপৰত। নহ'লে ইমান নিৰ্দয়ভাৱে কোনেও কাটিব নোৱাৰে পাহাৰ। কোনো প্ৰকৃতিক ভাল পোৱা মানুহে, বিশেষকৈ শিক্ষানুষ্ঠানে, ইমান বেয়াকৈ কাটিব নোৱাৰে। এইটো এটা মইতো জেহাদ বুলিয়ে কওঁ এক প্ৰকাৰ। মোক কোনোবাই ভাল পায় বেয়া পায় আৰু উপায় নাই, কিন্তু এইটো এটা ডেলিবাৰেট বুলিও মই বিশ্বাস কৰোঁ। কাৰণ নহ'লে পাহাৰখন ৰাখিও ধুনীয়াকৈ আৰ্কিটেক্ট মাতি গছ গছনি ৰাখিও বিল্ডিং বনাব পাৰি। তেওঁতো আৰ্কিটেক্ট ইউজ কৰা নাই, খালী বুলডোজাৰ লগাই ধাৰাধাৰ মাটিবোৰ কাটি দিছে আৰু চান্স লৈছে মেঘালয়। কিন্তু কামটো হ'ল অসমৰ ল'ৰা ছোৱালীবিলাকে পঢ়ে। কালিৰ পৰা যদি গুৱাহাটীৰ ল'ৰা ছোৱালীবিলাকে পঢ়া বাদ দি দিয়ে আৰু গুৱাহাটীৰ অধ্যাপক অধ্যাপিকাসকল যদি তাত যোৱা বাদ দি দিয়ে, তেতিয়া গুৱাহাটীৰ কৃত্ৰিম বানপানীও তাতে খতম হৈ যাব। বস্তুটো বনাই লৈছে মেঘালয়ত, ব্যৱসায়টো অসমৰ ওপৰতে নিৰ্ভৰশীল। মেঘালয়তো ষ্টুডেণ্ট তাত কোনো নপঢ়ে, হাৰ্ডলি 10% নপঢ়ে। ময়ো দেখা নাছিলোঁ, কিবা এখন ফাংচন পাতোঁতে মই গৈ মইতো আচৰিতে হৈ গ'লোঁ প্ৰথম। তাৰপিছত আকৌ মেডিকেল বুলি যোৱা দুবছৰত, মইতো 3 বছৰ আগত গৈছিলোঁ, দুবছৰততো আৰু বগৰাই দিলে। মই আজি কনৰাড চাংমা ডাঙৰীয়াক চিঠি এখন দিছোঁ আৰু ৰাতি মই তেওঁক আজি লগো পাম। কিন্তু তেওঁলোকে আমাৰ কথা শুনি কিমান নিজে কৰিব পাৰিব মই নাজানো, কাৰণ অলৰেডি বহুত কৰিয়ে পেলালে। গতিকে এতিয়া কি কৰি, উপায়টো হ'ল যে এটা আমাৰ ল'ৰা ছোৱালী নগ'লেই জামেলাটো মৰি যায়, তেতিয়া এইবিলাক বিল্ডিঙো বন্ধ হৈ যাব, নিজে নিজে গছ গছনি আৰম্ভ হ'ব, আমাৰ মানুহবিলাক তাত গৈ থাকিব নালাগেতো ঠিক হৈ যাব। ইয়াতে ক'ব পানী উঠিছে আৰু ৰাতিপুৱা গৈ তাত যদি চাকৰি কৰি থাকে, তেতিয়া দুইটাটো নিমিলিব। কিছুমান বস্তুৰ উত্তৰ হ'ল ইকনমিক, যে অৰ্থনৈতিকভাৱে উত্তৰ দিব লাগে, তেতিয়া বহুত বস্তু ঠিক হৈ যায়। ইয়াৰ পূৰ্বেও গুৱাহাটীত প্ৰলয়ংকৰী কৃত্ৰিম বানৰ বাবে মেঘালয়ৰ শিক্ষা প্ৰতিষ্ঠান ইউ এছ টি এমক প্ৰত্যক্ষভাৱে জগৰীয়া কৰিছিল মুখ্যমন্ত্ৰীয়ে। আজি তাৰ বৈজ্ঞানিক প্ৰমাণ দাঙি ধৰিলে মুখ্যমন্ত্ৰী শৰ্মাই। এক্স হেণ্ডেলত মুখ্যমন্ত্ৰীয়ে উপগ্ৰহীয় ছবি শ্বেয়াৰ কৰি প্ৰমাণ কৰিলে গুৱাহাটীত 5 আগষ্টৰ অভূতপূৰ্ব কৃত্ৰিম বানৰ বাবে মেঘালয়ৰ ইউ এছ টি এম জগৰীয়া। মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰা ছবিত স্পষ্টকৈ দেখা গৈছে ইউ এছ টি এম নিৰ্মাণ কৰা স্থানত হোৱা বন ধ্বংস আৰু পাহাৰ খননৰ ভয়ংকৰ ছবি। 2004 চনত এলেকাটো সম্পূৰ্ণ বনাঞ্চলেৰে ভৰি আছিল, কিন্তু ইউ এছ টি এম নিৰ্মাণৰ পাছত 2019 চনৰ ছেটেলাইট ছবিত দেখা গৈছে ব্যাপক বন ধ্বংস আৰু পাহাৰ খননৰ দৃশ্য। একেদৰে 2024 চনত বন ধ্বংস আৰু অধিক ব্যাপক হাৰত হোৱা বুলি বা হোৱা পৰিলক্ষিত হৈছে মুখ্যমন্ত্ৰীয়ে শ্বেয়াৰ কৰা এই ছেটেলাইট ছবিত। এয়া সেই দৃশ্যটো দেখুৱাইছোঁ আমি, মেঘালয়ৰ পাহাৰ খনন কেনেধৰণে চলিছে ছেটেলাইট ছবি, ইয়াত মুখ্যমন্ত্ৰীয়ে নিজেই শ্বেয়াৰ কৰিছে আৰু চনবোৰো তাত দেখুৱাই দিছে, মাৰ্চ 2023, অক্টোবৰ 2023, এপ্ৰিল 2024, এই আটাইকেইটা দিনত কেনেধৰণে পাহাৰ ধ্বংস হৈছে, পাহাৰ টকলা হৈছে সেয়া দেখিবলৈ পোৱা গৈছে। টকলা পাহাৰ, বকৰা মাটিয়ে মানুহৰো মন সেমেকা কৰে আৰু গছ গছনি কাটিলে স্বাভাৱিকতেই প্ৰকৃতিৰ ওপৰত প্ৰভাৱ পৰে, সেয়াই হৈছে এয়া এই ছবিবোৰত সেয়াই আমি দেখিবলৈ পাইছোঁ। সাধাৰণতে ব্যৱসায় বাণিজ্যৰ খুব বেছি প্ৰসাৰ হৈছে, কিন্তু সেই ব্যৱসায় বাণিজ্যৰ প্ৰসাৰৰ নামত
একাংশ ব্যক্তিগত সম্পত্তি বঢ়োয়ার নামত কেবল পাহাড় খনন চলাই আছে। এই পাহাড়বোৰৰ খনন চলোৱাৰ ফলতে এতিয়া অসম মেঘালয় আদি বিভিন্ন প্রান্তত ভয়ানক অবস্থাবোৰ হৈ আছে। মেঘালয়ত ভূমিস্খলন হৈছে, মেঘালয়ত বৰষুণ দিলে সেই পানী অসমত আহিছে, মেঘালয়ত একাংশই উন্নয়নৰ নামত পাহাড় ধ্বংস কৰিছে, কিন্তু অসমত ইয়াৰ বিৰূপ প্ৰভাৱ পৰিছে। এয়া অত্যন্ত দুৰ্ভাগ্যজনক বুলিও সকলোৱে সদৰি কৰিছে। সেই নলা নৰ্দমাবিলাকে ইমান ডাঙৰ পানী ধৰি ৰখাৰ আমাৰ ক্ষমতা নাই, গতিকে বছৰত এনেকুৱা এটা বা দুটা দিনৰ আমি সন্মুখীন হওঁ যি দুটা দিন আমাৰ নিয়ন্ত্ৰণৰ বাহিৰত গুচি যায়। মেঘালয়ৰ পৰা পানী অভূতপূৰ্বভাৱে নামি অহাৰ কাৰণ হ'ল USTM ইউনিভাৰ্চিটি। তাত USTM ইউনিভাৰ্চিটিয়ে মেঘালয়ৰ গুৱাহাটীৰ খানাপাৰা তেওঁলোকৰ ভৌগোলিক অৱস্থানৰ সুবিধা লৈ এটা বৃহৎ ডাঙৰ পাহাৰ তেওঁলোকে খান্দি পেলাইছে। গুৱাহাটী 4-5খন পাহাৰ একেলগে তাতে গুৱাহাটী না মেঘালয় কাটি পেলোৱা হৈছে। এই USTM ইউনিভাৰ্চিটিখন আৰম্ভ কৰোঁতে অসম চৰকাৰে প্ৰতিবাদ কৰাৰ প্ৰয়োজনীয়তা আছে। লগত এখন দিল্লী পাব্লিক স্কুলো হ'ল। মেঘালয় গুৱাহাটীৰ ওচৰত থকা ভৌগোলিক অৱস্থানৰ সুবিধা লৈ গুৱাহাটীৰ মানুহে গৈ মেঘালয় চৰকাৰৰ অনুমতি লৈ তাৰ ওচৰ পাজৰৰ যিটো পাহাৰ গোটেই পাহাৰবিলাক কাটি অনুষ্ঠান আৰম্ভ কৰিছে। ইফালে মহানগৰীৰ বাহিনী নিয়োগ লৈ মুখ্যমন্ত্ৰীয়ে অসহায় মন্তব্য আগবঢ়ালে। কি ক'লে মুখ্যমন্ত্ৰীয়ে শুনাব বিচাৰিছোঁ। কেতিয়াবা আপোনালোকে গুৱাহাটীৰো বাহিনীখন চাব কেনেকৈ বিল্ডিং ওপৰত বনাই দিছে, গতিকে আমাৰ মানুহৰোতো সমস্যা আছে, কিন্তু বৰষুণ নোহোৱাকৈ পানী হোৱাৰ মুখ্য কাৰণটো তেওঁলোক। এতিয়া সমস্যাটো হ'ল বৰষুণ হ'লে পানী হোৱাটোৰ আমি দোষী, কিন্তু বৰষুণ নোহোৱাকৈ যে পানী হয় সমস্যাটো সেইটো। এইটো ড্ৰেইন যদি ডাঙৰ কৰিব খোজোঁ মই ৱাল ভাঙিব লাগিব, মানুহে ভাঙিব দিব, এইবিলাক সমালোচনা কৰি থাকিবতো সহজ। সৰু ড্ৰেইনটো ডাঙৰ কেনেকৈ কৰিম, বহলাব লাগিব, মানুহৰ ৱাল ভাঙিব লাগিব, সত্ৰখনৰে ৱাল ভাঙি ডাঙৰ কৰিব লাগিব, কোনে ভাঙিব দিব, সমস্যাৰ লগত যুঁজি থাকিব লাগিব, কিবা মটৰ লগাব লাগিব, পাম্প ছেট লগাব লাগিব। আমচিঙতো সমস্যা এটা, কিন্তু এতিয়া মই আমচিঙত গৈ কি কৰিব পাৰোঁ, এটা আলোচনা কি কৰিব, তাতে আমাৰ অসমীয়া মানুহবিলাক বহি আছে, মই কাক ভাঙিব যাওঁ, এতিয়া কেনেকৈ ভাঙিব যাওঁ। তেতিয়াতো আপোনাৰ এবাৰ অলপ শিলখাকুত হাত দিওঁতে আপোনালোকে কিমান ভিডিঅ' বজাইছে, গতিকে আপোনালোকে মোক ইলেকশ্যন হৰুৱাবৰ কাৰণে আমচিং আমচিং কিয় কৈ থাকে, ক'বটোতো সহজ, কিন্তু আপোনালোকে এবাৰ লিখি দিয়ক যে আপোনালোকে পূৰ্ণ সহযোগিতা কৰিব। কাৰোবাৰ ঘৰ ভাঙিলেতো কান্দিবই না, যাতে ৰাইজ তেতিয়াতো মানুহে নাভাবে যে এওঁ ৰাইজৰ কামত কৰিছে। এতিয়াতো এটাই উপায় আছে, পানীটো শিলখাকুত নি ডাঙৰ ড্ৰেইন বনাই মেঘালয়ৰ পানীটো তালৈকে লৈ যাব লাগিব, তাৰ বাদেতো আমাৰ হাতত একোৱে উপায় নাই, গতিকে অহাবাৰ প্লেনিং কৰিব লাগিব। আৰু গুৱাহাটী সম্পূৰ্ণ বানপানীৰ পৰা বাচিবই নোৱাৰি, ইয়াত মাটি বাৰী কিনাৰ আগতে মানুহে এইটো ভাবিয়ে কিনিব লাগিব যে গুৱাহাটীখন এটা ফুড হিলত থকা প্ৰদেশ, যেনেকৈ দিল্লী বা মুম্বাইত বিভিন্ন কাৰণত বানপানী হয়, আমাৰ ইয়াতো কৃত্ৰিম বানপানী হ'ব, কিন্তু 2-3 ঘণ্টাত আমি পানীটো উলিয়াই দিব পাৰোঁ বা 4 ঘণ্টাত আমি উলিয়াই দিব পাৰোঁ, কিন্তু যোৰাবাটত এইটো চলি থাকিলে আমি নোৱাৰোঁ। আগত মোৰ আগতেতো 3-4জন মুখ্যমন্ত্ৰী হৈ গৈছে, কোনেওতো পাৰা নাই নহয়, এইটোতো ইট ইজ নট এ পলিটিকেল ইছ্যু, এইবিলাক পলিটিকেল ইছ্যু কৈ পেলাই কি লাভ আছে। সুপার প্রাইমত আর বহু খবর আছে, জনা থাকিম বিরতির পাছত। এইটো মাইথান স্টিল নহয়।